ভাৰতবৰ্ষই 77তম স্বাধীনতা দিৱস উদযাপনৰ সময়ত আজি বলকচোন চাই আহোঁ শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহ আৰু এগৰাকী নাবালিকাই কেনেকৈ দেশৰ কাৰণে প্ৰাণ আহুতি দিছিল বলকচোন সেই কথা জানি আহোঁ। এইটো হৈছে 1942 চনৰ ভাৰত ত্যাগ আন্দোলনৰ শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহ। ইতিমধ্যে পতাকা উত্তোলন কৰা হৈ গৈছে। আমি তেখেতৰ ঘৰখন দেখুৱাবলৈ চেষ্টা কৰিম আৰু তেখেতৰ পৰিয়ালবৰ্গৰ সৈতে দুৰাষাৰ কথা আমি পাতিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকিব। আৰু আমি বহি আছোঁ শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহৰ ভিতৰত। এটা গৌৰৱ অনুভৱ হৈছে যে আজিৰ দিনটোত আহি পেলাই আমি এখেতৰ ঘৰত উপস্থিত হ'ব পাৰিছোঁ আৰু মোৰ লগত আছে আমাৰ কনকলতা বৰুৱাৰ অভিজিত বৰুৱা। তেখেতে নমস্কাৰ নমস্কাৰ। আজি 77সংখ্যক স্বাধীনতা দিৱসৰ এই পাকখনত ভাৰতবাসী তথা আমাৰ গৌৰৱবাসী ৰাইজ অসমবাসী ৰাইজলৈ মই স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ এই শ্বহীদগৰাকীৰ গৃহৰ পৰা আৰু শ্বহীদগৰাকীৰ ভতিজা হৈ। আৰু আজি আমি আত্মগৌৰৱ কৰিছোঁ যিহেতু 77সংখ্যক স্বাধীনতা আমি সকলোৱে উদযাপন কৰিছোঁ আৰু চৰকাৰৰ যি কাৰ্যসূচী হৰ ঘৰ তিৰংগা, এই হৰ ঘৰ তিৰংগাৰ আজি প্ৰথম কাৰ্যসূচী আমাৰ গৃহত মই নিজেই আমি সকলোৱে পৰিয়ালৰ সকলোৱে আজি মিলি ৰাষ্ট্ৰীয় পতাকাখন উত্তোলন কৰিলোঁ। আৰু তাৰপিছতে বাকী কাৰ্যসূচী প্ৰতিমূৰ্তিত আজি আমি সকলোৰ সহযোগত শ্বহীদগৰাকীকে এই স্বাধীনতা দিৱসতে আমি পুষ্পাঞ্জলি আৰু শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিলোঁ আৰু স্মৰণ কৰিলোঁ। আৰু তেওঁলোকে ইচ্ছুক মানে সেই দিনটো আচলতে কেনে কি পৰ্যায়ত গৈ তেখেতে মৃত্যু খাব দিব লগা হ'ল বা তেখেতে কিমান সাহসেৰে আগুৱাই গৈছিল অলপমান ৰাইজক। হয় হয়। তেতিয়া মানে যেতিয়া কনকলতা বৰুৱাৰ শ্বহীদ হৈছিল 1942 চনৰ 20 ছেপ্টেম্বৰ, হয়, তেতিয়া দেউতাৰ বয়স আছিল, এতিয়াও দেউতা আছে বাৰু, আপোনালোকে নিজে লগ পাইছে, দেউতা অকণমান অসুস্থ কাৰণে অলপ দুই এটা কথা কোৱাৰ পৰা অকণমান বাইক কোৱাৰ পৰা অকণমান আঁতৰি থাকে, বিৰতি মানে অলপ আঁতৰত থাকে, যিহেতু অকণমান মানে স্মৃতি শক্তি অলপ কমিছে, পাহৰে অলপ কিছুমান কথা, সেইটো কাৰণে দেউতাই অসুস্থ কাৰণে আগবাঢ়ি অহা নাই, কিন্তু সকলোখিনি কাম ময়ে কৰি আছোঁ। সেই সময়ত গোটেই কথাখিনি কনকলতা বৰুৱা শ্বহীদ হোৱা দেউতাৰ বয়স আছিল টোটেল 6জন ককাই ভাই, কনকলতা বৰুৱা একেবাৰে ডাঙৰ, তাৰপিছত 2গৰাকী ছোৱালী আৰু 4গৰাকী মানে ল'ৰা কনকলতা বৰুৱাৰ পৰিয়ালটো, আৰু দেউতাই একেবাৰে মানে কনিষ্ঠতম দেউতা, তেতিয়া বয়স আছিল দেউতাৰ 3 বছৰ। আৰু দেউতাৰ সেই সময়ৰ গোটেই কথাখিনি কনকলতা বৰুৱাৰ ইতিহাসটো কনকলতা বৰুৱাৰ মাকে তাৰমানে দেউতাৰ মাকে দেউতাক কৈছিল। আচ্ছা। আৰু সেই গোটেই কথাখিনি দেউতাই আজিও মানে সেই তেতিয়াৰ পৰা আজিলৈকে গোটেই ৰাইজক অসমবাসী ৰাইজক সেই কথাখিনি অৱগত কৰি আছে আৰু সেইখিনিয়ে সত্য, সেইখিনিয়ে সত্য, আৰু সেইখিনিতেই আমি গোটেই বস্তুখিনি আমি লৈ পেলাই তথ্য লৈ পেলাই সকলোখিনি আগবাঢ়িছে। আৰু তেতিয়া 1942 চনৰ 20 ছেপ্টেম্বৰ যিটো কনকলতা বৰুৱাৰ মানে সময়ৰ, সেই সময়ৰ যেতিয়া কনকলতা বৰুৱাৰ মানে তেওঁ কনকলতা বৰুৱাৰ মানে আত্মাটো কনকলতা বৰুৱাৰ যিখিনি মানে দেশপ্ৰেমৰ প্ৰতি যিটো জাগৃত হৈ আছিল জ্যোতিপ্ৰসাদ আগৰৱালা যিখিনি দেশপ্ৰেমমূলক গীত, তাৰপিছত বিষ্ণু ৰাভাৰ সেই সময়ত যিখিনি দেশপ্ৰেমমূলক গীত, পুষ্পলতা দাসৰ নেতৃত্ব সেই সময়ত 1942ৰ মানে মহামানৱ মহাত্মা গান্ধীৰ যিটো আন্দোলন, ভাৰতীয় আন্দোলন তেলিয়া গোটেই ভাৰতবৰ্ষতে ভাৰতীয় আন্দোলন মহামানৱ মহাত্মা গান্ধীৰ নেতৃত্বত, সেই ভাৰতীয় আন্দোলনৰ যিটো তেওঁ মানে আন্দোলনৰ যি মানে জাগৃত হৈছিল আৰু কনকলতা বৰুৱাৰ গোটেই মানে তেজত গোটেই শৰীৰতে সেই সময়ত আন্দোলনত মানে ব্ৰিটিছৰ বিৰুদ্ধে সেই আন্দোলনটো তেওঁ গাত শিপাইছিল কনকলতা বৰুৱা, তেতিয়া বয়স কনকলতা বৰুৱা 16 বছৰ। আৰু গোটেই কথাখিনি যেতিয়া আমাৰ এই গৃহতে কনকলতা বৰুৱা যেতিয়া সৰু যথেষ্টখিনি কম বয়সীয়া ছোৱালী, তেতিয়া কনকলতা বৰুৱা কোনো আন্দোলনতে ভাগ ল'বলৈ দিয়া নাছিল। পুষ্পলতা দাস যিগৰাকী মানে স্বাধীনতা প্ৰেমী, অমিয় কুমাৰ দাসৰ ঘনীয়েক পুষ্পলতা দাস, পুষ্পলতা স্বাধীনতা, পুষ্পলতা দাসেই গোটেই আন্দোলনটোত মানে মিত্ৰবাহিনী, সেই মিত্ৰবাহিনী আন্দোলনটোত গুৰি ধৰিছিল পুষ্পলতা দাসে। তেতিয়া কনকলতা বৰুৱাৰ মানে
পূব পশ্চিম উত্তৰ দক্ষিণ আমাৰ গহপুৰৰ পূব পশ্চিম উত্তৰ দক্ষিণ চাৰিওফালৰ পৰা মানে শিবিৰ মানে গোট হৈছিল এক গোটেই পূবৰ পৰা আহিব পশ্চিমৰ পৰা তাৰমানে আমি সেই 20 ছেপ্টেম্বৰত গৈ পেলাই মানে মৃত্যু বাহিনী সেই 20 ছেপ্টেম্বৰত গৈ পেলাই গহপুৰ থানাত আমি একগোট হ'ম আৰু ব্ৰিটিছৰ বিৰুদ্ধে আমি ইউনিয়ন জেক নমাই তিৰংগা পতাকা উত্তোলন কৰি মেইন আছিল পুষ্পলতা দাস কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালে দেশপ্ৰেমমূলক গীতবিলাক ৰচনা কৰিছিল তেতিয়া সেই দেশপ্ৰেমমূলক গীতবিলাকৰ প্ৰতি আপ্লুত হয় কনকলতা বৰুৱাই তাৰমানে কি কৰিলে গোটেই আমাৰ শিবিৰবিলাক আমাৰ এই গৃহতে হয়তো আলোচনাবিলাক একেবাৰে কম বয়সীয়া ছোৱালী সেইটোৱে কনকলতা বৰুৱাই কথাবিলাক মনে মনে শুনি থাকে তাৰপিছত কনকলতা বৰুৱাই তেতিয়া মানে সেই তেতিয়াৰ পৰাই মানে মানে 12-13-14 বছৰৰ পৰাই মানে দেশপ্ৰেমমূলক মানে বিভিন্ন ধৰণৰ দেশৰ বাবে যিটো আন্দোলন তেওঁ মানে গোটেই ৰক্ততে শিপাইছিল আৰু মানে মানে এইটো বৰ আচৰিত কথা এতিয়া গাৰ নোম মানে থিয় হৈ যায় একদম মানে মোৰ এতিয়া কথাখিনি কৈ দিয়াৰ লগে লগে আপোনাৰ একদম মানে কিবা এটা ভিতৰত মানে হেৰি এটা হৈ গৈছে ক'ব তাৰমানে তেওঁ গম পাইছিল যে মই ব্ৰিটিছৰ বিৰুদ্ধে আন্দোলন কৰিব লাগে মৃত্যু বাহিনীত মই তাত যেনে তেনে স্থান দখল কৰিব লাগে চাওকচোন এজনী কিশোৰীৰ সেই সময়ৰ চাওকচোন কিমান দেশপ্ৰেমে তেওঁক উদ্বুদ্ধ কৰিছিল তেতিয়াই ভাবিলে মানে সাংঘাতিক আচৰিত লাগে তেতিয়াৰ দিনৰ এগৰাকী কিশোৰীয়ে যে ব্ৰিটিছৰ এগেইনষ্টত তেওঁ থিয় হ'বলৈ যেনেকৈ সাহস কৰিছিল তেওঁ ভতিজাকে কৈ আছে আৰু তেখেতে কথাখিনি কৈ থাকোঁতে তেখেতৰ এটা শিহৰণ অনুভৱ কৰিছে তেখেতে সেই সময়ৰ কথা তাৰপিছত কনকলতা বৰুৱাই এইখিনি কথা শুনি থাকে দেশপ্ৰেমমূলক গীতবিলাকবিলাকত আপ্লুত হয় তাৰপিছত আপোনাৰ পুষ্পলতা দাসক তেওঁ ক'লে কনকলতা বৰুৱাই ক'লে যে মই মৃত্যু বাহিনী আন্দোলনত প্ৰথম শাৰীতে থিয় হৈ পেলাই ব্ৰিটিছৰ বিৰুদ্ধে গহপুৰ থানালৈ সমদলটোত আগভাগ ল'ব লাগে তেতিয়া তেওঁ সেইটো সময়ত পুষ্পলতা দাসে অনুমতি দিয়া নাছিলে তাৰমানে একদম ফুল কোমলীয়া ছোৱালী এগৰাকী তুমি কেতিয়াও এই শাৰীত আহিব নোৱাৰা কাৰণ তুমি তেওঁক গম পায় সকলোৱে জানে যে সেই শাৰীত গৈ পেলাই তেওঁ আন্দোলন কৰাৰ লগে লগে মৃত্যু আৱশ্যক সেইটো কাৰণে কনকলতা বৰুৱাই কোনো নামানিলে কনকলতা বৰুৱাৰ যিখিনি দেশপ্ৰেমমূলক তেতিয়া পুষ্পলতা দাসে লাহে লাহে গম পায় কনকলতা বৰুৱাৰ মানে যিটো মানে সাহস দেখি পুষ্পলতা দাসে মৃত্যু বাহিনী আন্দোলনত শেষ মুহূৰ্তত দেই তাৰমানে ঠিক 20 ছেপ্টেম্বৰ আগে আগে শেষ মুহূৰ্তত গৈ পেলাই মৃত্যু বাহিনী আন্দোলনত নেতৃত্ব দিয়াত তেওঁ কনকলতা বৰুৱাক স্থান দিলে প্ৰথম শাৰীতে কিন্তু আৰু জাতীয় পতাকাখন লৈ পেলাই গহপুৰ থানালৈ যাব পূব পশ্চিম উত্তৰ দক্ষিণ চাৰিওদিশৰ পৰা ইয়াত সমদলটোত ভলণ্টিয়াৰবিলাক আহিব আমাৰ এইটো ছাইড পশ্চিম আমাৰ এই পশ্চিমৰ পৰা পশ্চিম ছাইডৰ পৰা এনেকৈ যাব এইটো খাই এই গৃহৰ পৰাই তাৰপিছত 20 ছেপ্টেম্বৰ ৰাতিপুৱা কনকলতা বৰুৱাই গোটেইখিনি বস্তু পৰিকল্পনা সঠিক হৈ গ'ল কনকলতা বৰুৱাই ৰাতিপুৱা শুই উঠিল কনকলতা বৰুৱাই ককাই দেউতাক কনকলতা বৰুৱাৰ মাকটো সৰুতে ঢুকাইছে দ্বিতীয় বিবাহ পাতিছিলে দেউতাকে তাৰপিছত দেউতাকো ঢুকাইছিলে তাৰপিছত কনকলতা বৰুৱাৰ মাকে গম নোপোৱাকৈ ককাই দেউতাকে গম নোপোৱাকৈ মাকে অলপ চলপ গম পাইছিলে ককাই দেউতাকে মানে গোটেই কনকলতা বৰুৱাক ভৰণ পোষণ দি আছিলে গম নোপোৱাকৈ ৰাতিপুৱা ওলাই গুচি গ'ল কনকলতা বৰুৱাৰ বান্ধৱী ভগীলা বুলি ওচৰতে এগৰাকী বান্ধৱী আছিলে ভগীলা বৰা ভগীলা বৰা না বৰুৱা ওচৰতে সেই ভগীলা গৃহত গৈ পেলাই কনকলতা বৰুৱাই ইয়াৰ পৰা মনে মনে কাপোৰযোৰ লৈ গৈছে শুই উঠি কাপোৰযোৰ মনে মনে লৈ পেলাই তাতে কাপোৰযোৰ চেঞ্জ কৰিলে তাতেই গোটেইখিনি তেওঁ কিবা চাহ এটা খাইছিলে খাই পেলাই ৰাতি সমদলটোত ভাগ ল'বলৈ গুচি গ'ল গৈ পেলাই পুষ্পলতা দাসেতো সেইটো অনুমতিটো আগতেই দিলে পৰিকল্পনাটো সঠিক হৈ গ'ল তাৰপিছত প্ৰথম শাৰীতে মৃত্যু বাহিনী প্ৰথম শাৰীতে আমাৰ ওচৰতে জাৰ্নিয়াল সত্ৰ বুলি এখন সত্ৰ আছিলে তাতেই গোটেই কেম্পটোৰ তাৰপৰা জাৰ্নিয়াল সত্ৰৰ পৰাই ধুনীয়াকৈ সমদলটোৰ আগভাগ লৈ পেলাই ইয়াৰ পৰা খোজকাঢ়ি গৈছে গহপুৰলৈ মানে মোটামুটি 12 কিলোমিটাৰ 12 কিলোমিটাৰ খোজকাঢ়ি গৈ পেলাই জাতীয় পতাকাখন লৈ কনকলতা বৰুৱাই প্ৰথম শাৰীতে নেতৃত্ব দি পেলাই গৈ আছে আৰু পিছৰ শাৰীত আছে মুকুন্দ কাকতি মুকুন্দ কাকতি সেই সময়ত সেই থানাৰ আছে দাৰোগা আছিলে ৰেৱতী মোহন সোম ৰেমত মোহন সিং আৰু কনষ্টেবল যিগৰাকী মানে মানে হেৰি আৰু কনষ্টেবল বুলিয়ে ক'ব ন কনষ্টেবল আছিলে বগাই কছাৰী তেতিয়া মানে সেই দুগৰাকীয়ে তাত মানে গোটেই থানাখনৰ নেতৃত্ব দি আছে সমদলটোত তাৰমানে গোটেইখিনি বস্তু গোটেই তদাৰক কৰি আছে তাৰপিছত কনকলতা বৰুৱা যেতিয়া সেই সমদলটো গৈ পেলাই মৃত্যু বাহিনী গৈ পেলাই তেতিয়া গহপুৰ থানাত মানে পুখুৰী পাৰত বৰপুখুৰী পাৰত উপস্থিত হ'লগৈ তেতিয়া ব্ৰিটিছে মানে বাধা দি আছে আপোনালোকে এক বিন্দু আগবাঢ়ি নাহিব পূব পশ্চিম উত্তৰ দক্ষিণ সকলো পৰা সমদল আহিছে কিন্তু তেতিয়া কনকলতা বৰুৱাই গোটেই শাৰীতে প্ৰথম কৈছে আপোনালোকে আগবাঢ়ি দিয়ে কনকলতা জানে যে আজি মোৰ মৃত্যু আৱশ্যক সেইটো কাৰণে কনকলতা বৰুৱাই কোনো কেব নকৰি পেলাই আগবাঢ়িবলৈ ল'লে আগবাঢ়োতেনে বগাই ৰেৱতী মোহন সোমে হুকুম দিলে আৰু বগাই কৈছে কনকলতা বৰুৱাক গুলি কৰিলে গুলি কৰাৰ লগে লগে কনকলতা বৰুৱাৰ বুকুত গুলি লাগিলে লগে লগে ঢলি পৰিলে ঢলি পৰাৰ লগে লগে ফ্লেগখন মাটিত পৰিবলৈ মুকুন্দ কাকতিয়ে নিদিলে পিছ মুহূৰ্ততে মুকুন্দ কাকতি আছিলে পিছৰ শাৰীতে তেতিয়া মুকুন্দ কাকতিয়ে ফ্লেগখন মাটিত নপৰাৰ আগতে ধুনীয়াকৈ ওপৰলৈ তুলি পেলাই আগবাঢ়োতেনে মুকুন্দ কাকতি গুলি কৰি দিলে তেতিয়া মুকুন্দ কাকতি ফায়াৰিং আহি পেলাই মূৰত পৰিলে মূৰ ফাটি
ইফাল বা গুলি ওলাই গৈছে মুকুন্দ কাকতি, কিন্তু মুকুন্দ কাকতি ডেড বডি বিচাৰি নাপালে। কনকলতা বৰুৱাৰ ডেড বডি তেতিয়া আমাৰ পৰিয়ালৰ মানুহে তাৰপৰা মানে পলুৱাই আনি ইয়াতে ওচৰতে সমাধিত কৰিলে, ওচৰতে আছে যিটো মানে তাতে শুশান কমদা কুমাৰ সমাধিস্থল আছে কনকলতা বৰুৱা। তাৰপিছত মুকুন্দ কাকতি ডেড বডি ব্ৰিটিছে লুকুৱাই দিলে, আৰু সেইটো সময়ত গৈ পেলাই আপোনাৰ ৰামপতি ৰাজখোৱা, মই ইতিহাসটো কৈছোঁ দেই, ৰামপতি কলাবাৰী ৰামপতি ৰাজখোৱাই ফ্লেগখন কোনোবা এটা ছাইডেদি গৈ পেলাই ব্ৰিটিছে গম নোপোৱাই পিছফালেদি গৈ পথাৰ পিছফালেদি গৈ পেলাই ফ্লেগখন আনি ওপৰত উঠি ইউনিয়ন জেক নমাই জাতীয় পতাকাখন উত্তোলন কৰিলে। তেতিয়াতো ব্ৰিটিছেতো ছাইনডাই কৰিবলগীয়া হ'ল আৰু। তাৰপিছত সেইটো কাৰণে ৰামপতি ৰাজখোৱাটো পিছততো কি হ'লগৈ নাজানো গুচি গ'ল, তেওঁতো মুক্তিযোদ্ধা হিচাপে থাকি গ'ল। তাৰপিছত বগাই কোচাৰীয়ে শুনামতে যিগৰাকীয়ে কনকলতা বৰুৱাক গুলি কৰিছিল হত্যা কৰিছিল তেজে ৰাঙলী কৰিছিল, সেই বগাই কোচাৰীয়ে ওচৰতে কুঁৱা এটা আছিলে, কুঁৱাটোত জঁপিয়াই পেলাই মৃত্যুবৰণ কৰিছিল, আত্মহত্যা তাৰমানে হা, সেই তেনেকুৱা কাহিনী গোটেই কাহিনীখিনি আছে। তেখেতো আমাৰ অসমীয়া মানুহ, অসমীয়া মানুহ, ৰেৱতী মোহন চোম বগাই কোচাৰী, ৰেৱতী মোহন চোমটো তেজপুৰৰ অৰিজিনেল, মই বগাই কোচাৰী আমাৰ এই লোকেল মানুহে আছিলে নেকি সেইটো সময়ৰ কথা, আৰু মই বিশেষকৈ সেইটো মানে ইতিহাসটো বা পাতলুটি আছিলে আমি গম পাম সেইখিনি কথা সেই তেতিয়া। তেতিয়া কনকলতা বৰুৱাৰ আগতে দেশ মাতৃৰ বাবে সেই মানে ফুলকুমলীয়া 16 বছৰীয়া ছোৱালীজনীয়ে যেতিয়া আত্মবলিদান দিলে দেশব্যাপী হৈ পেলাই, আৰু কনকলতা বৰুৱাৰ লগতে ভাৰত গৌৰৱৰ লগতে গোটেই দেশবাসী হৈ পেলাই কনকলতা বৰুৱাৰ নাম জিলিকি থাকিলে। এইখিনিয়ে কথা ইতিহাসত যে আমাৰ শ্বহীদ কনকলতা বৰুৱাৰ নাম যে উজ্বলি আছে গোটেই কাহিনীটো আপুনি শুনিলে। এগৰাকী 16 বছৰীয়া নাবালিকাৰ সেই সময়ত যিটো দেশপ্ৰেম ভাবিলে আচৰিত হ'ব লাগে। দাদা আমাৰ কনকলতা বৰুৱাৰ স্মৃতি হিচাপে কিবা দেখুৱাব পৰা আছে? হয় আছে, কনকলতা বৰুৱাৰ সেই সময়ত তাৰমানে মোমায়েকে এবিধ মানে সমল কনকলতা বৰুৱাক গিলাচ এবিধ দিছিলে মানে পানী খাবলৈ, আৰু পানী গাখীৰ তেতিয়া খাইছিলে তামৰ সেই কনকলতা বৰুৱাৰ সেই তেতিয়া গিলাচবিধ আমিও এতিয়া ভালকৈ সযতনে ৰাখিছোঁ সমলবিধ। আৰু তেতিয়াতো আৰু সেই বয়সৰ সেই সময়ৰ কথা, তেতিয়াতো কাম কৰিবলৈ মানুহবিলাকক উদ্বুদ্ধ কৰিছিল, তেতিয়া ঘৰখনত মানে ছোৱালী হিচাপে মানে 9-10 বছৰতে কাম কাম কৰা শিকাইছিলে, আৰু সেইটো সময়ত তাৰমানে কনকলতা বৰুৱাই নিজে তাঁত বব শিকিছিলে, তাঁত বৈছিলে, আৰু ভূঁই ৰুইছিল, ভূঁই ৰুইছিল। তাৰপিছত তাঁত বৈ পেলাই তেওঁ এখন ৰিহা নিজেই মানে তাঁতশালৰ পৰা উলিয়াইছিলে, সেই ৰিহাখন তেওঁ পৰিধানো কৰিছিলে, আৰু ৰিহাখন আমি সযতনে ৰাখিছোঁ, এই দুবিধ সমল এতিয়াও আছে। এইটোৱে হৈছে কনকলতা বৰুৱাই ব্যৱহাৰ কৰা এটা বাচন, এটা গিলাচ, আৰু এইখন হৈছে কনকলতা বৰুৱাই নিজ হাতে বৈ তৈয়াৰ কৰা আৰু নিজে পৰিধান কৰা এখন ৰিহা। বহুত আচলতে ভাগ্যমূৰত এই বস্তুকেইপদ দেখিলোঁ, আৰু ভাল লাগিছে যে ইমান ধুনীয়াকৈ সযতনে ৰাখিছে পৰিয়াল, এতিয়াও ইমান মৰমত ৰাখিছে এই পৰিয়ালবৰ্গই। আচ্ছা, এগৰাকী শ্বহীদৰ পৰিয়াল হিচাপে আপোনাৰ দেশবাসী উদ্দেশ্যি বা অসম চৰকাৰ উদ্দেশ্যি কিবা ক'বলগীয়া আছে নেকি? হয়, মানে বিশেষকৈ আমাৰ শ্বহীদগৰাকী যিহেতু এখন জন্মস্থান, এখনেই বাসগৃহ, আৰু যিহেতু ক'বলগীয়াতো চৰকাৰলৈ যথেষ্টখিনি আছে, কিন্তু এতিয়া আমি লাহে লাহে অকণমান মানে গম পাইছোঁ যে চৰকাৰে কিছুমান কাৰ্যসূচী লৈছে হাতত অলপ দিনৰ পৰা, যিহেতু আমি স্বাধীনতাৰ 77 বছৰত কোনো এখন চৰকাৰে ভালকৈ শ্বহীদখিনি শ্বহীদ পৰিয়ালৰ কাৰণে কোনো মানে সঠিকভাৱে কাম নকৰিলে, প্ৰাপ্যটো আমাৰ যিটো প্ৰাপ্য আমি সেই প্ৰাপ্যৰ পৰা বঞ্চিত হৈ থাকিলোঁ। সেইটো কাৰণে এতিয়া আমি দেখিছোঁ এই চৰকাৰৰ দিনতে, যিহেতু বিজেপি নেতৃত্বাধীন চৰকাৰৰ দিনতে 2016 চনৰ পৰাই আমাৰ শ্বহীদ পৰিয়ালখিনিৰ কাৰণে, অসমৰ 27 গৰাকী শ্বহীদখিনি পৰিয়ালৰ কাৰণে যথেষ্টখিনি তেওঁলোকে কাম হাতত লৈছে আৰু শ্বহীদ পৰিয়ালখিনি উপকৃতও হৈছে। কিন্তু তাতোতকৈ ডাঙৰ কথা, যিখিনি তেওঁলোকে কৰিছে তাৰ উপৰঞ্চি কিছুমান শ্বহীদ পৰিয়ালৰ অভাৱ অভিযোগখিনি এতিয়াও ভালকৈ পূৰণ কৰিব পৰা নাই, যিখিনি পূৰণ কৰিব পৰা নাই, আৰু মই আশাবাদী সেইখিনিও লাহে লাহে পূৰণ হ'বগৈ। আৰু যথেষ্টখিনি তেওঁলোকে শ্বহীদ পৰিয়ালৰখিনি শ্বহীদৰ কাৰণে কৰিছে, শ্বহীদৰ যিখিনি তেওঁলোকে কৰিবলগীয়া কাম শ্বহীদক স্মৃতি জীয়াই ৰাখিবলৈ যথেষ্টখিনি কৰিছে, আৰু সেইটো কাৰণে মই আশাবাদী এই কৰ্মদক্ষ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বতে তেখেতৰ দিনতে যিহেতু বহুতখিনি কাম আগবাঢ়িব বুলি মই মানে আশাবাদী। সেইটো কাৰণে আৰু অনাগত সময়ত আমি হেঁপাহে বাট চাই আছোঁ সেইখিনি। বিপ্লৱীৰ ঘৰত, দেশপ্ৰেমিকৰ ঘৰত, শ্বহীদৰ ঘৰত আপোনালোকৰ জন্ম হৈছে, আপোনালোকৰ সৌভাগ্য, আমাৰ সৌভাগ্য আজি ইয়ালৈ আহিলোঁ, পুনৰবাৰ আপোনাক পোৱাৰ আশা থাকিলে, আৰু ঘৰখনৰ উত্তৰোত্তৰ কামনা কৰিছোঁ। ধন্যবাদ, ধন্যবাদ। আৰু এইখনে সেই গহপুৰ থানা য'ত কনকলতা বৰুৱা শ্বহীদ হৈছিল। থানাখনলৈ এটা বেলেগ ব্লগত আহি আছোঁ আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনে পালে জনাব, যদি ভাল লাগিছে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, লগ পোৱাৰ আশাৰে জয় অসম, জয় হিন্দ।